তাত অতব্য জংঘলৰ মাজত দেৱালয়খন আছিলে তেতিয়া তাত পূজা পার্বণ আমাৰ ইয়াৰ পৰা গৈ পূজাৰীসকলে কৰি থাকোঁতে এবাৰ এজন পূজাৰীক তাত ভালুকে খাই মাৰিলে তেতিয়া ইয়াৰ পৰা পূজাৰী পূজা কৰিবলৈ নোযোৱা হ'ল বা ভোগ আগবঢ়ায় খিচিৰি ভোগ বা গাখীৰৰ ভোগ তেনেকৈও আগবঢ়ায় যেনেধৰণে ভক্তই সংকল্প লয় তেনেধৰণেই ভক্তৰ সংকল্প সিদ্ধি হয় গতিকে আমি তেওঁলোকক যোগাযোগ কৰিবলগীয়া নাই সম্পূৰ্ণ দেৱীৰে মহিমা মই ক'বলৈ গ'লে দেৱীৰ মহিমাৰ কৃপাত তেওঁলোক সফলো হয় আকৌ কিবা সমস্যাত পৰিলে অট'মেটিকলি আকৌ মোৰ ভুল হ'ল বুলি দেৱীৰ ওচৰত আহি স্বীকাৰোক্তি দিয়েহি আৰু আমাৰ কি হয় মানে কিছু কিছু সংখ্যকৰ ধৰি লওক পাৰ পোৱাৰ পাছত আমি পাহৰি যাওঁ নহয় জানো যেতিয়ালৈকে আকৌ সেই বিপদ নাহিব তেতিয়ালৈকে আমাৰ মনত নপৰে তেনেকুৱা হয় আমাৰ মানৱ জীৱনত তেনেকুৱা হয় এই মানুহ মানে সুস্থ হৈ থাকিলে যেনে আমি যে ব্যায়াম কৰিব লাগে কিবা কৰিব লাগে সেই কথাটো অনুভৱ নহয় যেতিয়া বেমাৰ পৰে তেতিয়া ডক্টৰৰ ওচৰলৈ যায় তেতিয়া দেৱীৰ ওচৰতো ঠিক তেনেকুৱা কিন্তু আৰু এটা কথা মই ভাবোঁ আমি দেৱীৰ ওচৰত বুলি নহয় ভগৱানৰ ওচৰত য'তেই হওক মানে আমি আমুকটোৰ কাৰণে আমুকটো বিচাৰিছোঁ এনেধৰণৰ হ'ব নালাগে কাৰণ আমাক এই সুন্দৰ সংসাৰখনত আমি স্বাৰ্থপৰ হৈ যাম স্বাৰ্থপৰ হৈ যাম আমি সেই সুন্দৰ সংসাৰখন ভগৱানে আমাক পঠিয়াইছে কিবা নহয় কিবা মানৱ সেৱাৰ কাৰণে ধন্যবাদ ক'ব লাগে যাতে দেৱীয়ে আমাক সকলোকে এই জীৱন দান দিছে এই জীৱন আমি উপভোগ কৰিছোঁ আমিতো বহুত সুখে শান্তিৰে আনন্দ মনে আছোঁ আৰু ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে আমাৰ একো বিপদত পৰিলে ভগৱানে উদ্ধাৰ কৰে খালি এটা কথা লক্ষ্য কৰিব কাৰো অপকাৰ কৰাৰ কথা চিন্তা কৰিব নালাগে উপকাৰ যদি কৰিব পৰা নাই অপকাৰৰ কথা চিন্তা কৰিব নালাগে তেতিয়া মানে ভগৱান অট'মেটিকলি সন্তুষ্ট হয় আৰু নিশ্চয় ইয়ালৈ আচলতে আপুনি বিভিন্নজন আহে কৈছোঁৱেই আৰু যেতিয়া কোনোৱে নতুনকৈ এখন বাহন ক্ৰয় কৰে বা নতুনকৈ দুচকীয়াই হওক চাৰিচকীয়াই হওক বাহন ক্ৰয় কৰে কিন্তু প্ৰথম কিনোতেই তেওঁলোকৰ মনত সংকল্প লয় যে মই প্ৰথমে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়লৈ লৈ তাত নি পূজা অৰ্চনা কৰিহে মই বাহনখন চলাম এনেকৈ বহু বিভিন্ন প্ৰান্তৰ পৰা হয় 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 এইটো সঁচা কথা স্থানীয় লোকসকলেই হওক বা দূৰ দূৰণিৰ লোকসকলেই হওক বাহনখন কিনিয়েই ইয়াত আহে দেৱীৰ ওচৰত দৰ্শন কৰাই পূজা পাৰ্বণ কৰাই মেলিহে তেওঁলোকে বাহনখন ৰাস্তাত চলোৱাৰ ব্যৱস্থা কৰে আজি দুখন গাড়ীটো আজি পূজা কৰিছোঁ মই কালিও এখন কৰিছোঁ দুৰ্গা পূজা আহি আছে ধৰক দুৰ্গা পূজাৰ সময়তো ইয়াত এক সাংঘাতিক এক আধ্যাত্মিক পৰিৱেশৰ বিৰাজ কৰে লোকাৰণ্য হৈ থাকে কেনেকুৱা এইবাৰ কেনেকুৱা প্ৰস্তুতি আৰম্ভ কৰিব হৈছে আপোনালোকৰ প্ৰায় হৈছেগৈ আৰু দুমাহমানহে আছে আৰু বিশেষ দিন নাই চৰকাৰী এছ অ' পিটো আহিবই চাগে আৰু অলপ দিনৰ পিছতে সেইমতে চৰকাৰী নিৰ্দেশ মানি আমি পৰম্পৰাগতভাৱে পূজা পাৰ্বণ চলাই যাম আৰু ইয়াত ভক্তপ্ৰাণ ৰাইজসকল যেতিয়া বহুত দূৰ দূৰণিৰ পৰা আহে ধৰি লওক গুৱাহাটীৰ পৰা আহিছে বা তেজপুৰৰ পৰা আহিছে লখিমপুৰৰ পৰা আহিছে বহুত দূৰ দূৰণিৰ পৰা আহে তেতিয়া এই ভক্তপ্ৰাণ ৰাইজৰ কাৰণে সুবিধাসমূহ আপোনালোকে ৰাখিছে ধৰি লওক খোৱা পানীয়ে হওক বা বিভিন্ন যিখিনি প্ৰাথমিক প্ৰয়োজন আহি এই সাধাৰণতে আমাৰ এতিয়া দৈনিকত তেনেকুৱা ব্যৱস্থা ৰখা নাই পানী চানীটো এইবিলাক চব বিশুদ্ধ পানীয়ে আছে বাৰু কিন্তু সেই পূজাৰ ওচৰত বিশেষ সুবিধা প্ৰদান কৰা হয় কাৰণ পূজাৰ দুৰ্গা পূজাৰ ওচৰত বিশেষ সুবিধা প্ৰদান কৰা হয় আমাৰ কমিটিও সজাগ হৈ পৰে আমাৰ পৰিচালনা সমিতি আছে তেওঁলোকৰ আহি পেলাই এইখিনি সম্পূৰ্ণ সুবিধাখিনি প্ৰদান কৰে পুৱা কিমান সময়ৰ পৰা ধৰি লওক বিয়লি কিমান সময়লৈকে আপোনালোক ইয়াত থাকিবলগীয়া হয় আমাৰ ইয়াত মানে আমি প্ৰায় 9টামানৰ পৰা আহোঁ আহি যোৱাটো নিৰ্ভৰ কৰে দৰ্শনাৰ্থীৰ ওপৰতহে কাৰণ ইয়াত ভোগ ভাত থাকে ভোগ ভাত খুৱাই বোৱাই আমি খাই বৈ যোৱালৈ কেতিয়াবা 6টাও বাজি যায় আৰু কেতিয়াবা হয়তো 2টা বজাতো আমি আজৰি হৈ যাব পাৰোঁ ভোগ ভাত নাথাকিলে আমিষ নিৰামিষ দুইটা আমিষ নিৰামিষ কাৰণ ছাগলী ভোগ পাৰ ভোগ হাঁহৰ ভোগ এইফালে মাছৰ ভোগ মাছৰ ভোগ বুলি ক'লে শ'ল মাছ মাগুৰ মাছ মানে এনে জাতীয় জীয়া মাছ আৰু যিটো মাছটো বলি হ'ব বলি হোৱাৰ পিছত ভোগ হ'ব সেই তেনেধৰণৰ ভোগ হয় প্লাছ হাঁহ পাৰ ছাগলীৰ ভোগটো হয় গাখীৰৰ ভোগ খিচিৰি ভোগ এনেকৈ এনেধৰণৰ ভোগ ডেইলি হৈয়ে থাকে হয় শেষত আপোনাৰ এটা কুৱেশ্যন সোধোঁ আমাৰ মানুহৰ মাজত কি হয় সৰু কল্যাণী ডাঙৰ কল্যাণী এনেকুৱা ধৰণে প্ৰচাৰ প্ৰচলিত হৈ থাকে এইটো কিয় হ'ল আচলতে আপোনালোকে ইয়াক লৈ আচলতে হেৰিও কৰিছে এখন পত্ৰিকাও মাজতে দিয়া হৈছে এই বস্তুটো কিয় মানুহৰ মাজত সোমাই পৰিলে এইটো আচলতে ঘৰটোহে সৰু ইয়াৰ ঘৰটো সৰু
কিন্তু সৰু ডাঙৰ নাই, দেৱীৰ কোনো সৰু ডাঙৰ নাই, দুইখন একে দেৱালয়, দুখন হোৱাৰ কাৰণে সেই সিখন দীপৰ দেৱাল এখন কি হ'ল, ৰিপুণ বৰা ছাৰৰ দিনতে তেখেতে ঘৰটো অকণ ডাঙৰকৈ বনাই দিলে আৰু আমাৰ এই ঘৰটো ৰাইজৰ অনুদানেৰে এই গঢ়লৈ উঠিছে। আৰু এতিয়া বৰ্তমান সেইটো ঘৰ চৰকাৰেও বৰ গৰ্জিয়াছকৈ বনাই দিলে। মুঠতে ক'বলৈ গ'লে এই ঘৰকেইটাহে ঘৰটোহে আমাৰ ঘৰটোৰ কাৰণে সৰুবৰ হ'ল, আচলতে অন্য দেৱীৰ সৰুবৰ নাই, একেই ঘৰটোৰ কাৰণেহে হ'ল সৰুবৰটো। ধন্যবাদ জনাইছোঁ। ইমান মই কথা এখন ক'ব বিচাৰিছোঁ, এই সৰু কল্যাণী আৰু মানে বৰ কল্যাণী বুলি কোৱাৰ প্ৰসংগত, তাৰমানে আচল কথাটো হ'ল কি, দুভাগ হ'ল এইকাৰণেই মানে দেৱীৰ সাত বিহুৰ পিছতে দেৱীৰ চহৰ ফুৰোৱা নিয়ম আছিলে পূৰ্বতে, সেই চহৰ ফুৰাওঁতেনে এইখিনি ঠাইত জিৰাইছিলে, সেইটো এক কাহিনী আছিলে। গতিকে সেই জিৰাওঁতে ইয়াতে লাহে লাহে সেই তেতিয়া যেতিয়া আমাৰ পূজাৰীয়ে কৈছিলে তাত জংঘল হ'ল, ভালুকে খাইছিলে আৰু তেতিয়া ইয়াতেই পূজা অৰ্চনা চলাইছিলে, মন্দিৰ হ'ল। আৰু এই যি চহৰ ফুৰাওঁতে আমাৰ একদম ঢোলে ডগৰে দেৱীক দোলাত উঠাই সকলো ভক্ত আৰু ৰাইজ সকলো মিলি পেলাই আমি গৈছিলোঁ, আমাৰ সকলো মানুহে সেইধৰণে আশীষ লৈছিলে। আৰু এই অঞ্চলটোত আমাৰ সমগ্ৰ এই ছয়দুৱাৰ অঞ্চলটোত মানে কোনো ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ এই ধৰণৰ সমস্যাবিলাক অহা নাছিলে, সুন্দৰকৈ পৰিচালনা হৈ আছিলে গোটেই সমগ্ৰ অঞ্চল। কেইবাবছৰো হ'ল মানে বিশেষ কাৰণত আমাৰ মানুহবিলাকৰো লাহে লাহে কৰ্মমুখী হৈ গ'ল, সেইকাৰণে দেৱীক ফুৰাবলৈ যিখিনি প্ৰস্তুতি প্ৰয়োজন হয় সেই প্ৰস্তুতিখিনি সমস্যা হৈছিলে আৰু সেইকাৰণে দেৱী ফুৰোৱা যি নিয়ম সেই মান স্থগিত হৈ গৈছিলে। কিন্তু যোৱা আমি দুই বছৰ ধৰি আমি লাহে লাহে আৰম্ভ কৰিছোঁ আৰু আহি থকা যি বহাগ বিহুৰ সাত বিহুৰ পিছত আমি কৰিম। আৰু মই এইখিনিতে সমগ্ৰ অসমবাসী সকলোকে আহ্বান জনাইছোঁ যাতে আমাৰ লগত সেই সাত বিহুৰ পিছত আমিও আকৌ জনাম আপোনালোকক, সেই চহৰ ফুৰাওঁতে যাতে সকলোৱে সহযোগ কৰে, আপোনালোকো আহিব আৰু দেৱীৰ আশীষ ল'ব আৰু দেৱীয়ে সকলোৰে কল্যাণ কৰিব, ইয়াকে কৈ মই ক'বলৈ। পুৰণি সমল কি আছে, কিবা আগৰ পুৰণিকলীয়া কিবা আছে? আছে পুৰণিকলীয়া বস্তু, এখন 1286 খ্ৰীষ্টাব্দৰ এখন বলিকতা দা আছে আৰু এটা ৰূপৰ বঁটা আছে, শিৱসিংহই কল্যাণী গোসানীক দান কৰিছিলে, এইটো 1643 চকৰ। আৰু ভৃংগাৰ এটা আছে, ভৃংগাৰ মানে দেৱীয়ে ভৃংগাৰ ৰূপৰ আৰু সোণৰ, তাত গাখীৰ আৰু পানী ভৰাই লৈ আমি দেৱীক স্নান কৰাওঁ। তাৰপিছত আৰু এডাল ৰূপৰ শিলিখামণি আছে, সেইডাল বৰৰজা ফুলেশ্বৰী কুঁৱৰীয়ে কল্যাণী গোসানীক দান কৰিছিলে, মানে সেই শিৱসিংহৰ ঘৈণীয়েক বৰৰজা ফুলেশ্বৰী কুঁৱৰীয়ে সযতনে ৰাখি থোৱা আছে, বৰ্তমান ইয়াতে আছে। সিমানে আৰু। নিশ্চয় ধন্যবাদ জনাইছোঁ, ইমানখিনি ব্যস্ততাৰ মাজত আপোনালোকে সময় দিলে, কিয়নো হয় দেৱালয়লৈ ভক্তপ্ৰাণ ৰাইজ আহিয়ে থাকে, তাত ব্যস্ত থাকিবলগীয়া হয়, তাৰ মাজতে এইখিনি আমাক জনালে আৰু এইখিনি জানি হয়তো বহু লোকে উপকৃত হ'ব, কাৰণ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ৰ ঐতিহ্য আছে, এখন শক্তিপীঠ, উত্তৰ অসমৰ অন্যতম শক্তিপীঠ, আৰু ইয়ালৈ যিসকল মনোকামনা লৈ আহে সেই মনোকামনা 100% সফল হয়, ইতিমধ্যে তেনেকুৱা বহু উদাহৰণ আছে। গতিকে আজি মই শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়লৈ আহিলোঁ চাৰিঙীয়াস্থিত আৰু পূজাৰীসকলৰ লগত কথা পাতিলোঁ, ইয়াৰ ঐতিহ্যৰ বিষয়ে কথা পাতিলোঁ। আৰু এই ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে মোৰ যিহেতু চেনেলটো নতুন, ইউটিউবত আপোনালোকে যদি চাই আছে ইউটিউবত তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে ফেচবুকত এই ভিডিঅ'টো চাই আছে তেন্তে ফ'ল' কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।